নমস্কাৰ বন্ধুসকল আজি আকৌ এটা অন্য ভিডিঅ' লৈ আহিছোঁ আজি ভিডিঅ'টো ম'ষ্ট ইম্পৰ্টেণ্ট ভিডিঅ' যিবিলাকে গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ এ ডি আৰ একজাম দিছিলে সিহঁতৰ কাৰণে আজি ভিডিঅ'টো লৈ আহিছোঁ আজি যিবিলাক প্ৰায় সকলোৱে গম পোৱা গম পাইছেই যি আজি ৰাতি মাজনিশা যিহেতু ৰিজাল্ট ঘোষণা কৰা হ'ল এ ডি আৰ আৰু মই তাকে এডিয়াৰ ৰিজাল্ট কেনেধৰণৰ চাব পাৰি তাকে এটা নতুন ভিডিঅ' লৈ আহিছোঁ ভিডিঅ'ত কি ধৰণৰ নিজৰ ৰিজাল্টটো চেক কৰিব পাৰিব তো আজি সঁচাকৈ বহুত এটা ম'ষ্ট ইম্পৰ্টেণ্ট ভিডিঅ' হয় যিবিলাকে এ ডি আৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ এক্সাম দিছিলে আৰু কি ধৰণৰ চাব পাৰি নিজৰ ৰিজাল্টটো কেনেকৈ ধৰণৰ চাব পাৰি সম্পূৰ্ণ প্ৰচেছ মই ডাইৰেক্ট দেখাই দিম অনলাইন প্ৰচেছ ডাইৰেক্ট দেখাই দিম অনলাইনত কি ধৰণৰ চাব পাৰি কি ধৰণৰ চেক কৰিব পাৰি নিজৰ আৰু কি ধৰণৰ অমাৰ চিটখন চাব পাৰি ৰিজাল্ট চিট চাব পাৰি গোটেইখিনি মই প্ৰচেছটো দেখাই দিম আৰু আহক ভিডিঅ'টো দেৰি নকৰোঁ সোনকালে আৰু ভিডিঅ'টো দেখাই লওঁ যিকোনো আহক এইফালে নিজৰ লেপটপ বা পিচিত পিছত লেপটপ বা পিছত নিজৰ কম্পিউটাৰত খুলি ল'ব যিকোনো এটা কৰ্ম ব্ৰাউজাৰ খুলি খুলি ল'ব মই নিজৰ কৰ্ম ব্ৰাউজাৰ খুলি লৈছোঁ কম ব্ৰাউজাৰত মই টাইপ কৰিছোঁ এ ডি আৰ ৰিজাল্ট যিকোনো এটা মই কৰমবাজাৰ খুলি লৈছোঁ কৰমবাজাৰত এ ডি আৰ ৰিজাল্ট লিখিলোঁ এ ডি আৰ লিখাৰ পিছত এই এনেধৰণৰ এণ্টাৰফেচ আহিছে তো প্ৰথম মই এয়া চাওক এ ডি আৰ ৰিজাল্ট টু থাউজেণ্ড টুৱেণ্টি ফাইভ আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট ৰিজাল্টত মই ইয়াত ক্লিক কৰিছোঁ ক্লিক কৰাৰ পিছত এনেধৰণৰ এণ্টাৰফেচ ওলাইছে এই ধৰণৰ এণ্টাৰফেচ ওলাইছে ছাৰ মই স্কুল ডাউন কৰি তললৈ নিব লাগিব এয়া চাওক ইয়াত লিখা আছে গোটেইখিনি এইখন চাৰ্টতে কৰিব পাৰিব ইয়াত লিখা আছে এ ডি আৰ গ্ৰেড ফ'ৰ পেপাৰ ওৱান ৰিজাল্ট এ ডি আৰ গ্ৰেড ফ'ৰ পেপাৰ টু ৰিজাল্ট ইয়াত লিংক কেইবাটাও দিয়া আছে যিকোনো এটা লিংকত ক্লিক কৰিলেই হ'ব এ ডি আৰ গ্ৰেড থ্ৰী পেপাৰ থ্ৰী ৰিজাল্ট এ ডি আৰ গ্ৰেড ফ'ৰ থ্ৰি মই এতিয়া চাব লাগিব মোৰ নিজৰ যিটো গ্ৰেড ফ'ৰ গ্ৰেড ফ'ৰৰ টো মই বনাই আছোঁ গ্ৰেট ফ'ৰ এয়া চাওক এ ডিয়াৰ গ্ৰেট ফ'ৰ পেপাৰ ওৱান ইয়াত লিংকত ক্লিক কৰি দিব অলপ দেৰি ৱেইট কৰিব লাগিব ৱেইট কৰাৰ পিছত এয়া চাওক ৰিজাল্ট চিটৰ যিখন হেৰি আছে ইয়াত ওলালে পেপাৰখন ৰিজাল্ট চিট টু থাউজেণ্ড সাতাইছ দহ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ অফ ক্লাছ ফ'ৰ পেপাৰ এইখন হৈ গ'লতো মেট্ৰিক পাছ হয় পেপাৰ দিছে এইচ এল চি লেভেল প'ষ্ট ইনক্লুডিং প'ষ্ট ফ'ৰ এইচ এল চি এলং উইথ আই টি আই পাছ এইখন আপোনাৰ এইচ এল চি ৰিজাল্ট চাব হ'লে প্ৰথমতে ইয়াত এপ্লিকেশ্যন নাম্বাৰটো ভৰাব লাগিব মই যিকোনো এখন হেৰিয়াৰ লৈ এপ্লিকেশ্যন নাম্বাৰটো ভৰাইছোঁ এপ্লিকেশ্যন নাম্বাৰ ভৰোৱাৰ পিছত ইয়াত পাছপ'ৰ্ট ভৰাব লাগিব পাছপ'ৰ্টটো যিটো অনলাইন কৰোঁতে প্ৰথম অনলাইন কৰোঁতে যিটো পাছপ'ৰ্ট দিছিলোঁ সেই পাছপ'ৰ্টটো দিব লাগিব যদি পাছপ'ৰ্টটো পাহৰিছে তেনেহ'লে ফ'ৰ গ্ৰেট ফ'ৰ গ্ৰেট পাছপ'ৰ্ট দিয়া আছে ফ'ৰ গ্ৰেট পা পাছপ'ৰ্টত ক্লিক কৰি নতুন এটা পাছপ'ৰ্ট বনাই কিনে দিলেই হৈ যাব এয়া চাওক মই এতিয়া লগ ইন কৰিছোঁ এয়া চাওক এইখন ওলাই গ'ল ৰিজাল্ট শ্বীট ইয়াত প্ৰিণ্ট কৰিব পাৰে প্ৰিণ্টটো কৰি ল'ব পাৰিব যদি প্ৰিণ্ট দৰকাৰ নাই নকৰিলেও হ'ব মই কেনচেল কৰি দিছোঁ এয়া চাওক ৰিজাল্ট এয়া চাওক ইয়াত যেতিয়া ই এছ থাকিব তেতিয়াহ'লে পাছ কৰিছা যদি ন থাকে ইয়াত ইয়াত ন লিখা আছে সেই গতিকে ন লিখাৰ কাৰণে ইয়াত এইটো ফেইল কৰিছোঁ এইখনেই সম্পূৰ্ণ এনেধৰণে চাব পাৰি গোটেইখিনি ইয়াত নামবিলাক দিয়া আছে আকৌ দেখা গ্ৰেট ফ'ৰৰ এইট পাছৱৰ্ড এইট পাছৱৰ্ডটো চাব হ'লে ইয়াত আকৌ ক্লিক কৰিব লাগিব ছেইম একেধৰণৰ ইয়াত এপ্লিকেশ্যন নাম্বাৰ আৰু পাছপৰ্ড ভৰাই লগ ইন কৰিলে ৰিজাল্টটো অট'মেটিক আগতে দেখুওৱা ধৰণৰ দেখাব আৰু যদি মোক চাব আছে ধৰি লওক কাট অফ মাৰ্ক কাট অফ মাৰ্কটো চাব আছে এ ডি এৰ গ্ৰেট ফ'ৰৰ কাটক মাৰ্ক যদি মোৰ চাব আছে ইয়াত ক্লিক কৰিব লাগিব ইয়াত লিখি দিছে গোটেইখিনি লিখাই আছে ইয়াত এ ডি এৰ গ্ৰেট ফ'ৰৰ কাটক মাৰ্কটো মই চাব হ'লে ইয়াত ক্লিক কৰিব লাগিব ইয়াৰ চাওক গোটেইখিনি লিখি দিছে ইউ আৰ কাৰণে কাটক মাৰ্ক মানে যিখিনি প'ষ্ট আছিলে এইচ এইচ এল চি প'ষ্টৰ কাৰণে আৰু ক্লাছ থ্ৰী লেভেল ক্লাছ এইট লেভেলৰ প'ষ্টৰ যিখিনি কাটক মাৰ্ক আছিলে গোটেইখিনি দিয়া আছে এম অ' বি চিৰ কাৰণে নাইণ্টি আছিলে গোটেইখিনি কাটক মাৰ্ক দি দিছে আৰু এইট পাছৰ কাৰণে নাইণ্টি ফাইভ পইণ্ট চেভেন আছিলে কাটক মাৰ্ক এনেধৰণৰ চাব পাৰি আৰু যদি বোলে মই এনচাৰ কিখন এনচাৰ কি চাবলৈ হ'লে এনচাৰ কি চাব হ'লে ইয়াত দেখাই আছে এদিয়ে এন্সাৰ কি ইয়াত ক্লিক কৰি দিলে চাব পাৰিব ইয়াত ক্লিক কৰি আকৌ তললৈ যাব লাগিব নেকি ইয়াত গোটেইখিনি দিয়া আছে লিংক দিয়া আছে ইয়াত চাওক টুৱেলভ পাছ গ্ৰেড থ্ৰী টুৱেলভ পাছৰ দিয়া আছে ডিগ্ৰী লেভেলৰ দিয়া আছে গ্ৰেড থ্ৰী গ্ৰেড থ্ৰি ড্ৰাইভাৰ প'ষ্টৰ কাৰণে দিয়া আছে গ্ৰেড ফ'ৰ টেন পাছৰ এইখিনি দিয়া আছে আৰু গ্ৰেড ফ'ৰৰ এইট এইট পাছত দিয়া আছে ধৰি লওক যিকোনো এন্সাৰ কিট চাব হ'লে এ এ চিট বি চিট চি ডি ই এফ দিয়া আছে মই ধৰি লওক এ চিটখন চাব হ'লে ইয়াত এনচাৰ কিট ডাউনল'ড অপশ্যনত ক্লিক কৰি দিয়ক এয়া চাওক ওলাই পৰিলে কোনটো এন্সাৰ কিমান ধৰি লওক আছিলে শুদ্ধ উত্তৰটো কিমান আছিলে এ এক নম্বৰ কুৱেশ্যনৰ শুদ্ধ উত্তৰ এ আছিলে দুই নম্বৰ ডি আছিলে সেনেকুৱা ধৰণৰ এইটো হ'ল আপোনাৰ গ্ৰেট ফ'ৰৰ গ্ৰেট ফ'ৰৰ এইট পাছৰ এইখন এন্সাৰ কিট এ এ এয়া আৰু যদি মোক বোলে নিজৰ এডিয়াৰ কুৱেশ্যন পেপাৰখন হেৰি দ এডমিট কাৰ্ড এন্সাৰ কি গোটেইখিনি দেখালোৱেই